নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ জৰিয়তে ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাম দিনলিপি অনুষ্ঠানৰ মূল সহযোগী ৰূপে আছে কুবৰী ডেকা হয় ধন্যবাদ জনাইছো অতনু ভূঞা ডাঙৰীয়া লগতে দিনলিপি চাৰিওকা প্ৰতিগৰাকী দৰ্শকক জনাইছো স্বাগত দিনলিপিৰ মূলতঃ তিনিটা বিষয়বস্তু হেডলাইন হিচাপে লৈ আমি আগবাঢ়িম আজিও থাকিব আমাৰ হেডলাইন প্ৰথমটো হেডলাইন বদৰুদ্দিন আজমলে লেতেৰা ৰাজনীতি আৰম্ভ কৰি দিছে আজমলে আজি কৈছে যে তেওঁ এতিয়াও ডেকা হৈ আছে এতিয়াও কোনো যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব পৰা তেওঁৰ শক্তি আছে তেওঁৰ ক্ষমতা আছে দ্বিতীয়তে যোৰহাটৰ কংগ্ৰেছৰ পাৰ্টী গৌৰৱ গগৈয়ে নিজকে সদনৰ মজিয়াত সৰব সাংসদ বুলি দাবী কৰি আহে যদিও আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰশ্ন কৰিছে গৌৰৱ গগৈয়ে সদনত কেতিয়া অসম বা যোৰহাট বা ডিব্ৰুগড় বা কলিয়াবৰ বিষয়ে মাত মাতিছে বুলি প্ৰশ্ন উত্থাপন কৰে তৃতীয়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি পুনৰ গেৰাণ্টি লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গেৰাণ্টি যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা শীঘ্ৰে আহি আছে কংগ্ৰেছলৈ কেতিয়া আহিব কি আহিব তাৰ বিষয়ে ব্যাখ্যা আগবঢ়াইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দৰ্শকক ইয়াতে জনাওঁ দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তুক কভাৰ ষ্টৰি হিচাপে লওঁ আজিও থাকিব আমাৰ কভাৰ ষ্টৰি নগাঁও লোকসভা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত অভাৱনীয় হাৰত মুছলমানৰ ভোট বৃদ্ধি পাইছে নগাঁৱত এতিয়া হিন্দুৰ তুলনাত মুছলমানৰ ভোট অধিক এনে অৱস্থাত নগাঁৱত বিজয়ী হ'বলৈ হ'লে সংখ্যালঘু ভোটৰ অতিকৈ প্ৰয়োজন হয় সংখ্যালঘু ভোটাৰৰ স্বাৰ্থত এতিয়া ইফতাৰৰ ৰাজনীতি চলিছে নগাঁৱত কংগ্ৰেছৰ লগতে বিজেপি প্ৰাৰ্থীগৰাকীয়েও মুছলমান ভোট লাভৰ বাবে ব্যাপক তৎপৰ হৈ পৰিছে এতিয়া প্ৰশ্ন হৈছে বিজেপিয়ে নগাঁৱত মুছলমানৰ ভোট লাভ কৰিবলৈ সক্ষম হ'বনে নগাঁৱৰ মুছলিম ৰাজনীতিৰ ওপৰত কভাৰ ষ্টৰীত বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই অনুষ্ঠানৰ আৰম্ভণিতে ৰাজ্যৰ ৰাজনীতিত আজি সংঘটিত 25টা ৰাজনৈতিক খবৰ সংক্ষিপ্ত ৰূপত লৈ আহিব মোৰ সহযোগী কুবৰী ডেকা কংগ্ৰেছ শূন্য কৰি গোলাঘাট জিলা কংগ্ৰেছৰ বিষয়ববীয়াৰ সমূহীয়া পদত্যাগ কাইলৈ মুখ্যমন্ত্ৰীৰ উপস্থিতিত যোগদান কৰিব বিজেপিত নুমলীগড় কাজিৰঙা সমষ্টিৰ বিধায়কসকলৰ সৈতে নিৰ্বাচনী পৰ্যালোচনা সন্দৰ্ভত বৈঠক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মোদী গেৰাণ্টিৰ দৰে কংগ্ৰেছ শূন্য কৰাৰ গেৰাণ্টি মুখ্যমন্ত্ৰী 2026ৰ পূৰ্বে সম্পূৰ্ণৰূপে শেষ হ'ব কংগ্ৰেছ ভাৰ্জৰ যাত্ৰা কংগ্ৰেছ মুক্ত যাত্ৰা ৰক্ষা প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰম্ভিক পৰ্যায়ৰ প্ৰস্তুতি সামৰণি মাৰি মুখ্যমন্ত্ৰীয়ে প্ৰথম পৰ্যায়ৰ সকলো আসনতে বিজেপিয়ে জয়লাভ কৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ৰকিবুল ছিগিলে কাজিৰঙা গড়কেইটাই কষ্ট পাব বুলি কৰা মুখ্যমন্ত্ৰীৰ মন্তব্য কাগজ পত্ৰই প্ৰত্যাহ্বান জনোৱাৰ হুংকাৰ ৰকিবুল হুছেইনক সাংবাদিকে হুলস্থুল কৰাৰ কাৰণেহে বৰ্তমান বিজেপিলৈ অহাৰ কথা নুই কৰিছে ভূপেন বৰাই 25ৰ আগে পাছে ভূপেন বৰাই বিজেপিত যোগদান কৰিব বুলি পুনৰ ক'লে মুখ্যমন্ত্ৰীয়ে যোৰহাট সমষ্টিৰ বাবে পাঁচগৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন তপন গৌৰৱৰ উপৰিও আন তিনিগৰাকী নিৰ্দলীয় প্ৰাৰ্থীৰ মনোনয়ন দাখিল 3-4 লাখ ভোটত জয়ী হোৱাৰ দাবী কৰি আজমলৰ মন্তব্য নিৰ্বাচনৰ পাছতেই পদত্যাগ কৰিব লাগিব ভূপেন বৰাই ৰকিবুলক জয়ী কৰাৰ গেৰাণ্টি লৈছিল ভূপেন বৰাই ধুবুৰীবাসীয়ে বেয়া পাইছে আজমলক মুখ্যমন্ত্ৰীয়ে সুসম্পৰ্ক থকাৰ বাবেই আজমলক ধুবুৰীবাসীয়ে প্ৰত্যাখ্যান কৰাৰ দাবী ৰকিবুল হুছেইনৰ মৈদাবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছৰ সকলো নেতা বিধায়কৰ সমৰ্থন লাভ কৰাৰ দাবী প্ৰদ্যুৎ বৰদলৈ বৰ্ণ ধৰ্মানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ কেবিনেট মন্ত্ৰী বিমল বৰাৰ টায়াৰ জ্বলাই সিংহৰ গৰ্জন তুলিলে উন্নয়ন নহয় বুলি লৈ নকতাই পুৰণি বিজেপি কৰ্মীৰ পুতল লগা অৱস্থা কংগ্ৰেছৰ বি টীমত পৰিণত হৈছে বিজেপি কলাগাঁৱত এই মন্তব্য মাধৱ ৰাজবংশে লাহৰীঘাটৰ টেঙাউৰি কছাইগাঁৱত বিজেপিৰ বিশাল জনসভা মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত কেইবা হাজাৰ সংখ্যালঘু লোকৰ বিজেপিত যোগদান হাজো নগপত বিজেপিৰ যৌথ নিৰ্বাচনী সভা ফণীভূষণ চৌধুৰীক লৈ বিপুল ভোটত জয়ী কৰা সংকল্প দলীয় নেতাকৰ্মী বিজেপি প্ৰাৰ্থী সুৰেশ বৰাক মুকলি সমৰ্থন ৰূপিয়াতৰ চিগনি ব্যৱসায়ী সন্থাৰ 150 ব্যৱসায়ীৰ পূৰ্ণ সমৰ্থন কুকুৰাচাৰ বৃহৎ বাইক ৰেলী এন ডি এ মিত্ৰ দল ইউ পি পি এল বিজেপি অগপৰ ফকীৰ গ্ৰামলৈ বাইক ৰেলী এন ডি এৰ কুকুৰাচাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী মাজুলীত কংগ্ৰেছৰ খহনীয়া বিধায়ক ভুৱন গামৰ উপস্থিতিত 300 কংগ্ৰেছৰ বিজেপিত যোগদান পাথৰকান্দিত 5000 মুছলমান সম্প্ৰদায়ৰ লোকে যোগদান কৰে বিজেপিত কৃপানাথ মল্লাৰ সমৰ্থনত বিধায়ক কৃষ্ণেন্দু পালৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ ধেমাজিত নিৰ্বাচনী প্ৰচাৰ প্ৰদান বৰুৱাক সংগ দিয়া শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৱে ভূপেন বৰাৰ ঠিকনা সলনি হ'ব বুলি কটাক্ষৰ অনুজ পেগুৱে ইউ পি পি এলৰ দিনতো সংঘটিত হৈছে ব্যাগুম কেলেংকাৰী অভিযোগ অবৰু সুৰক্ষা সমিতি বি টি এ ডি অসমৰ প্ৰক্ষেপিত প্ৰাৰ্থী জুন দাসক ৰঙিয়াৰ ছেপ্তিত 200 বুথৰ কাৰ্যকৰ্তাৰ বিজেপিৰ বিশাল বুথ সন্মিলন এই সন্মিলনত উপস্থিত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া বাক্সাৰ ভকুৱামাৰীত কংগ্ৰেছ বি পি এফৰ লগতে বিভিন্ন দলৰ 15 নেতাকৰ্মীয়ে যোগদান কৰে ইউ পি পি এলত শালবাৰী এম চি এলৰ জয় মুছাহাৰীৰ পূৰ্বৰ সমৰ্থকে যোগদান কৰে ইউ পি পি এলত
সর্বানন্দ সোণালে কা সম্পর্কে করা বক্তব্যের তীব্র বিরোধিতা আপর আদালতের দ্বারস্থ হবলৈ কৈ আপক্ষে করে রাইজর কণ্ঠ রুদ্ধ করবলৈ লওয়া প্রচেষ্টা করি হল বরখেতির বরভাগ ব্লক কংগ্রেস সভাপতিকে ধরে দলটির অর্ধ শতাধিক কর্মীর লগতে বিভিন্ন দল সংগঠনের দেড় শতাধিকর বিজেপির যোগদান ভাস্কর বরুয়ার আঘাত চেঁচা পানি ঢালিলে মুখ্যমন্ত্রী ভাস্কর বরুয়ার বিরুদ্ধে জনরোষ বৃদ্ধি পাওয়ার নতুন লড়াক তিতাবর বিধায়ক পাতিব বিজেপি